Hello, Bondhu Hokol, Namaskar. Moi Dipankar Bora, Apuni Sai Ase, Creative Mind Assam. Bondhu, Apuni Jodi Facebook Kori Bhal Pai, Ba Hodai Facebook Kore, Ba Facebook or Zorite Bibhinna Friendor Logot Zorite Hoi Bhal Pai, Tetiahole, E Video To Apnalokor Karone, Apunar Karone. Gotike, Jodi Video To Sauk, Aru, Video To Dara Moi Eta আপোনাক এনেকুৱা সিস্টেমৰ কথা ক'বলৈ গৈ আছো যিটো হয়তো আপুনি যদি বুজি পায় আৰু যদি সেইটো কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ লাভ হোৱাৰ সম্ভাৱনা আছে বন্ধুসকল কথাটো কি হ'ল যিটো ইউটিউবত ইউটিউবাৰসকলে যেনেকৈ ভিডিঅ' দি পেলাই পইচা ইনকাম কৰিব পাৰে বা পইচা পায় ৰিচেণ্টলি ফেচবুকৰ যি কোম্পানী ফেচবুকেও ইণ্ডিয়াত শেহতীয়াকৈ এই সিস্টেমটো যিটো মনিটাইজেশ্যন বুলি কয় এই সিস্টেমটো এনাবল কৰি দিছে ইণ্ডিয়াত বেলেগ বেলেগ কিছুমান কাণ্ট্ৰিত আগতেও আছিলে কিন্তু ইণ্ডিয়াত এইটো এনাবল কৰাৰ বেছি দিন হোৱা নাই গতিকে আপুনিও যদি কৰি ল'ব পাৰে তেনেকুৱা এটা চিষ্টেম ফেচবুকত আৰু তেতিয়া আপুনিও কৰিব পাৰিব ফেচবুকৰ পৰা উপাৰ্জন ফেচবুকৰ পৰা উপাৰ্জন কৰিবলৈ আপুনি কি কৰিব লাগিব এইটো বিষয়ে মই ক'বলৈ গৈ আছোঁ গতিকে আশা কৰোঁ আপুনি ভিডিঅ'টো চাই ভাল পাব আপুনি যদি ফেচবুকৰ পৰা ইনকাম কৰিব বিচাৰিছে তেতিয়াহ'লে প্ৰথমতে আপুনি নৰ্মেলি যিটো ফেচবুক একাউণ্ট চলাই আছে সেই একাউণ্টেদি নহ'ব আপুনি এটা ফেচবুক পেজ খুলিব লাগিব ফেচবুক পেজ খোলাটো ইমান কঠিন কাম নহয় আপুনি হয়তো জানিবও পাৰে যদি নাজানে মই ফেচবুক পেজ কেনেকৈ খোলে ইয়াৰ ওপৰত এটা ভিডিঅ' বনাম আপুনি যদি চাবলৈ ইচ্ছুক হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে মই ভিডিঅ'টো দিয়াৰ লগে লগে আপুনি গম পায় আপুনি প্ৰথম ফেচবুক পেজটো খুলিলে তাৰপিছত কি কৰিব লাগিব আপুনি তাত ভিডিঅ' আপলোড কৰিব লাগিব আপুনি ফেচবুকত ভিডিঅ' আপলোড কৰিব লাগিব আৰু ভিডিঅ'বিলাক আপোনাৰ মিনিমাম 3 মিনিটতকৈ ওপৰত হ'ব লাগিব আৰু ফেচবুকত যিটো মনিটাইজ আছে মনিটাইজ চিষ্টেমটো এনেবল কৰিবলৈ হ'লে আপুনি ফেচবুকৰ দুটা চৰ্ত পূৰা কৰিব লাগিব চৰ্ত দুটা হ'ল যে আপোনাৰ ফেচবুক পেজটোত 10,000 ফলোৱাৰ্ছ কমপ্লিট হ'ব লাগিব লাষ্ট 60 ডেজ দুমাহৰ ভিতৰত মানে আপুনি যদি এবছৰো কৰি থাকে কোনো প্ৰব্লেম নহয় কিন্তু আপোনাৰ যেতিয়াই দুমাহৰ ভিতৰত যেতিয়াই 10,000 ফলোৱাৰ্ছ কমপ্লিট হ'ব তেতিয়াই এইটো একচেপ্ট কৰা হ'ব আৰু নেক্সট চৰ্তটো হ'ল আপোনাৰ গোটেই ভিডিঅ'খিনি মিলাই আপুনি যিমানটা ভিডিঅ' দিয়ে গোটেই ভিডিঅ'খিনি মিলাই মুঠতে 30,000 ভিউজ বা 30,000 মিনিট ভিডিঅ'খিনি সম্পূৰ্ণ চলিব লাগে এটা ভিউজৰ মানে 1 মিনিট 60 ছেকেণ্ড যোনে এটা ভিডিঅ' চাইছে সেই 60 ছেকেণ্ড এটা ভিডিঅ' প্লে হ'লে তেতিয়া এটা ভিউজ ধৰে আপোনাৰ ভিডিঅ'টো যদি 3 মিনিট আছে এজন মানুহে যদি আপোনাৰ গোটেই ভিডিঅ'টো 3 মিনিটে চাইছে তেতিয়াহ'লে এটা ভিউ নহয় 3টা ভিউ কাউণ্ট হয় গতিকে চিষ্টেমটো হ'ল এনেকুৱা আপোনাৰ 10,000 ফলোৱাৰ্ছ লাগিব যেনেকৈ ইউটিউবত 1,000 ছাবস্ক্ৰাইবাৰ লাগে আৰু 4,000 ঘণ্টা ৱাটছ টাইম লাগে মানে গোটেই ভিডিঅ'খিনি চাৰি মিলাই 4,000 ঘণ্টা চলিব লাগে কিন্তু ফেচবুকত আপোনাৰ 10,000 ফলোৱাৰ্ছ লাগে আৰু 30,000 মিনিটছ অনলি ইউটিউবৰ তুলনাত বহুত কম ইউটিউবত 4,000 ঘণ্টা মিনিটত ধৰি লৈ 2,40,000 মিনিট প্ৰায় চলিব লাগে কিন্তু ফেচবুকত আপোনাৰ অনলি 30,000 মিনিটছ চলিব লাগে মানে 30,000 ভিউজ হ'ব লাগে গতিকে আপুনিও যদি বিচাৰে ফেচবুকৰ পৰা ইনকাম কৰিবলৈ তেতিয়াহ'লে অতি সোনকালে এটা পেজ খোলক আৰু পেজটোত এটা সুন্দৰ সুন্দৰ ভিডিঅ' বনাই তাত আপলোড কৰিবলৈ আৰম্ভ কৰক সোনকালে নহ'লেও এদিন দুদিন গৈ লাহে লাহে আপোনাৰ মনিটাইজ এনাবল হৈ আপুনি ইনকাম কৰিবলৈ সক্ষম হ'ব আপুনিও যদি দুদিন পিছত কৰিম বুলি ভাবি গৈ থাকে যদি আপোনাৰ ওচৰে পাঁজৰে কিছুমানে কৰা পিছত দেখিবলৈ গম পায় তেতিয়াও হয়তো আপুনি পিছত ভাবিব ইচ মই যদি আগতীয়াকৈ খুলি থ'লোহেঁতেন পেজটো এনেকুৱা এটা চিটুৱেশ্যন নহওক যাতে আজিয়ে কৰক এতিয়াই কৰক আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰক এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আজিলৈ ইমানেই ধন্যবাদ